নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ আন্তঃৰাষ্ট্ৰীয় ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ আগত অমিতা আৰু মাছৰ এখন টেষ্টি ৰেচিপি লৈ আহিলোঁ। আহকচোন, তেনেহ'লে পলম নকৰি মইনো কেনেধৰণে বনালোঁ চাই লওঁ। ইয়াৰ কাৰণে মই লৈছোঁ এটা অমিতা আৰু এটা আলু। প্ৰথমে মই অমিতাটোৰ বাকলখিনি গুচাই এনেধৰণে কাটি ল'লোঁ সৰু সৰুকৈ। অমিতাটো মোৰ দৰকচীয়া আছিল আৰু ঠিক তেনেধৰণে মই আলুটোৰ বাকলখিনি গুচাই দীঘল দীঘলকৈ কাটি ল'লোঁ আৰু সেইখিনি ভালকৈ ধুই পখালি ল'লোঁ। লগত পিঁয়াজ এফাল কাটি ল'লোঁ, নহৰু আৰু আদা বুটা লৈছোঁ আৰু মাছখিনিও ঠিক তেনেধৰণে মই ধুই পখালি লৈ ল'লোঁ আৰু লগতে নিমখ হালধি আৰু অকণমান জলকীয়া গুড়িখিনি মেৰিনেট কৰি ল'লোঁ। এতিয়া মই গেছত এখন তাৱা পাতিলোঁ আৰু গৰম হোৱাত ইয়াতে মই মিঠাতেল দিলোঁ আৰু গৰম হোৱাত মই মাছখিনি পেষ্ট ইয়াতে দি দিলোঁ আৰু মাছখিনি এটা ছাইড ভালকৈ হোৱাৰ লগে লগে মই আনটো ছাইড লাহে লাহে লৰাই দিবলৈ ধৰিলোঁ। এনেধৰণে ইলুটি সিলুটি কৰি দিব। এনেকৈ লুটিয়াই থাকিব। ধুনীয়াকৈ হৈ গৈছে মাছখিনি। মোৰ মাছ ভজা হৈ গৈছে। মই মাছখিনি নমাই ল'লোঁ, আনফালে গেছটো জ্বলালোঁ আৰু তাতে এখন কেৰাহী পাতিলোঁ আৰু কেৰাহীটো এখন গৰম হোৱাত ইয়াতে মই মিঠাতেল দিছোঁ আৰু মিঠাতেলখিনি গৰম হোৱাত ইয়াতে মই পাঁচফোৰণ দিছোঁ আৰু পাঁচফোৰণখিনি ফুটি উঠাত ইয়াতে মই নহৰুখিনি থেতালি ইয়াত থৈছিলোঁ, সেইখিনি দিছোঁ আৰু আদাখিনিও দিছোঁ আৰু কাটি ৰখা পিঁয়াজখিনিও দিছোঁ। ইয়াৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম। এবাৰ লৰাই দিছোঁ, অকণ ৰঙচুৱা হৈছে। এতিয়া মই কাটি ৰখা অমিতা আৰু আলুখিনি দি দিছোঁ। সোৱাদ অনুসৰি নিমখ দিছোঁ ইয়াতে মই আৰু প্ৰয়োজন অনুসৰি মই হালধি গুড়ি দিছোঁ এচামুচ। এইখিনি মই ভালকৈ লৰাই ভাজি ল'ম যাতে সকলোতে তেল নিমখ হালধি লাগি যায়। এনেধৰণে ভালকৈ লৰাই ভাজি ল'ব। খুব ধুনীয়াকৈ ভাজিব। এনেধৰণে গেছটো এতিয়া অলপ মিডিয়াম ফ্লেমতে ৰখাই লৈছোঁ। এতিয়া মই এখন ঢাকোনৰ সহায়ত ঢাকোন দিছোঁ অলপ সময়ৰ কাৰণে। পুনৰ ঢাকোন খুলি এইখিনি আকৌ লৰাই দিছোঁ। এনেধৰণে ভালকৈ ভাজি ল'ব লাগে। এতিয়া মই ইয়াতে পানী দিছোঁ। পানীখিনি আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি দি ল'ব। মই অকণ তৰকাৰী হিচাপত ৰখাম, অলপ বেছিকৈ পানী দিছোঁ আৰু এইখিনি ভালকৈ উতলিবলৈ দিম 10-15 মিনিট আৰু ইয়াতে মই মাছখিনি এড কৰি দিছোঁ যাতে মাছখিনিও খুব ধুনীয়াকৈ ৰসত সোমাই যায় আৰু অমিতাখিনিও খুব ধুনীয়াকৈ সিজি যায়। এনেধৰণে দিলে তৰকাৰীখন খুব ধুনীয়া মিঠা লাগি যায়। এনেধৰণে উতলিবলৈ দিব লাগে। খুব ধুনীয়াকৈ উতলি আহিছে। এইখিনিতে মই জিৰা গুড়ি এচামুচ এড কৰিছোঁ, দেখুওৱা নহ'ল। এয়া হৈ গৈছে। অমিতাও ধুনীয়াকৈ সিজিছে, মোৰ তৰকাৰীখনো প্ৰায় হৈ গৈছে। এতিয়া মই গেছটো বন্ধ কৰি দিম। আৰু পৰিৱেশনৰ কাৰণে এটা বাটিত উলিয়াই দিম। একেবাৰে সহজ ৰেচিপি, বনাবলৈও সহজ, খাবলৈও খুবেই টেষ্টি আৰু হেলথি হয়। গৰম গৰম ভাতৰ লগত খাবলৈ খুবেই টেষ্টি হৈছিল। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে প্লিজ এটা লাইক কৰিব, বন্ধু আৰু ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব। যিসকল বন্ধু বান্ধৱীয়ে আগৰে পৰা চাই আছে তেওঁলোকক বহুত বহুত ধন্যবাদ। আৰু যিসকল বন্ধু বান্ধৱীয়ে আজি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটোত ভিজিট কৰিছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু ওচৰতে থকা বেল আইকনটো টিপি অল কৰি দিয়ে।
আর ভিডিওটো সম্পূর্ণ চার বহুত বহুত